হে গাইজ ৱেলকাম টু পল্লৱীজ লাইফ। আজি বহুদিনৰ পিছত আপোনালোকৰ বাবে এটা ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টো কোনো ৰেচিপি বা ব্লগ ভিডিঅ' নহয়। এই ভিডিঅ'টো হৈছে মোৰ প্ৰেগনেন্সি ৰিলেটেড এটা ভিডিঅ' আৰু এই ভিডিঅ'টোৰ টপিক হৈছে মই মোৰ বেবীৰ বাবে মোৰ হস্পিটেলত কি কি বস্তু কেৰি কৰি নিছিলোঁ। যিহেতু লকডাউনৰ পিৰিয়ড চলি আছে সেইবাবে মই তেনেকুৱা কোনো অফলাইন শ্বপিং কৰা হোৱা নাছিল, প্ৰায়বিলাক বস্তু মই অনলাইনে শ্বপিং কৰিছিলোঁ। আৰু অনলাইন শ্বপিং কৰোঁতে মই কি কি বস্তু কিনিছিলোঁ মোৰ বেবীৰ বাবে সেইবিলাক গোটেইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ। আৰু যিবিলাক সখী প্ৰেগনেণ্ট আছে আৰু যিবিলাক সখী অলৰেডি ডক্টৰে ডেলিভাৰী ডেট দিছে তেখেতলোকৰ বাবে এই ভিডিঅ'টো বিৰাটে উপযোগী হ'ব বুলি মই ভাবোঁ। তেতিয়াহ'লে একেবাৰে দেৰি নকৰি প্ৰথমে মই ষ্টাৰ্ট কৰিছোঁ এটা বেবী ড্ৰেছৰ পৰা। মই কিনিছিলোঁ প্ৰায় কেইবাটাও ফুল শ্লীভ ড্ৰেছ যিহেতু মোৰ ডেলিভাৰী ডেট আছিল অক্টোবৰ মাহত। প্ৰথম ড্ৰেছটো হৈছে এটা য়েল্ল' কালাৰৰ ফুল শ্লীভ ড্ৰেছ আৰু লগতে আছে হুডেড লেগিংছ। বিৰাটেই ছফ্ট কাপোৰ হয় আৰু ফ্ৰণ্ট অ'পেন বটন আছে, গতিকে নিউবৰ্ণ বেবীৰ বাবে পিন্ধাবলৈ বিৰাটেই সুবিধা হয়। ইয়াৰ লগতে আছে এটা হুডেড লেগিংছ, যিহেতু অলপ ঠাণ্ডা দিন হয় গতিকে এনেকুৱা ধৰণৰ ড্ৰেছবিলাক বিৰাটেই উপযোগী হয়। আৰু এই ড্ৰেছটোৰ ব্ৰেণ্ড হৈছে টফি হাউচ আৰু প্ৰাইচ আছিল 490। নেক্সট আছিল এটা ফুল শ্লীভ হুডেড ৰম্পাৰ্ছ আৰু এয়া হৈছে চাৰ্কেল প্ৰিণ্টৰ, ফ্ৰণ্ট অ'পেন আৰু ৰাউণ্ড নেক হয় আৰু ব্ৰেণ্ড হৈছে আইবিয়াৰ্ছ। লগতে ছেম ডিজাইনৰ আৰু এটা মই লৈছিলোঁ। একচুৱেলি এনেকুৱা ধৰণৰ ৰম্পাৰ্ছবিলাক বিৰাটেই কমফৰ্টেবল হয়, বিশেষকৈ ডাইপাৰ চেঞ্জিঙৰ বাবে। যিহেতু মই যিমান ইউটিউব ভিডিঅ'বিলাক হওক বা বেলেগক সুধি গম পাইছিলোঁ যে বেবীবোৰে মোজা পিন্ধি একেবাৰে বেয়া পায়, সেইবাবে এনেকুৱা ধৰণৰ ফুটেড ড্ৰেছবিলাক থাকিলে খুলি দিয়াৰ ভয় নাথাকে। মই ড্ৰেছবোৰৰ কালাৰবোৰ এনেকুৱা ধৰণৰ ছিলেক্ট কৰিছিলোঁ যাতে বেবী বয় নহ'লে বেবী গাৰ্ল হ'লেও দুয়োটাকে পিন্ধালে বিৰাটেই কিউট লাগে। এই দুয়োটা কম্বো পেক হয় আৰু ইয়াৰ প্ৰাইচ আছিল 790। নেক্সট আইটেম হৈছে বেবী হাগৰ ব্ৰেণ্ডৰ এটা হাফ শ্লীভ কটন ওৱানচি। ক্ৰছ ষ্টেম্প বাটনছ ডিজাইন কৰা হৈছে বাবে ডাইপাৰ চেঞ্জিঙৰ কৰিবলৈ বিৰাটেই সুবিধা হয়। যিহেতু দিনত অলপ গৰম হয় সেইবাবে ড্ৰেছটো পিন্ধাবলৈ বিৰাটেই সুবিধা হয় আৰু ইয়াৰ প্ৰাইচ হৈছে 269। নেক্সট লৈছিলোঁ মই কুকুম্বাৰ ব্ৰেণ্ডৰ এটা লাইট য়েল্ল' কালাৰৰ ফুল শ্লীভ নাইট শ্বুট, ফ্ৰণ্ট অ'পেন আৰু বিৰাটেই ছফ্ট ফেব্ৰিক হয়। ইয়াৰ লগতে আছে এটা পাইজামা আৰু প্ৰাইচ হৈছে 280। আৰু ছেম ব্ৰেণ্ডৰ মই আৰু এটা লৈছিলোঁ আৰু কালাৰ হৈছে লাইট ব্লু। নেক্সট লৈছিলোঁ মই কেপ, মিটেন্স আৰু বুটিজৰ দুটা ছেট। বুটিজ আৰু মিটেন্সবিলাক ইমানেই সৰু হয় যে হেৰাই যাব বুলি মই কেপটোৰ ভিতৰতে থৈছিলোঁ। প্ৰথমটো হৈছে ডায়মণ্ড প্ৰিণ্টৰ এটা ছেট, বিৰাটেই কিউট হয় আৰু মোৰ এইকেইটা বিৰাটেই পচন্দ লাগে। নেক্সট ছেটটো হৈছে হোৱাইট প্ৰিণ্টৰ বানী প্ৰিণ্ট থকা এটা নিউবৰ্ণ বেবীৰ বাবে আৰু এনেধৰণৰ বস্তুবোৰ বিৰাটেই কমফৰ্টেবল হয় আৰু দুয়োটাতে প্ৰাইচ হৈছিল 169কৈ। নেক্সট লৈছিলোঁ মই বেবী হাগ ব্ৰেণ্ডৰ এটা ইউ শ্বেপৰ মাছলিন নেপি আৰু এইটো এটা কম্বো পেক হয়। ইয়াতে পেক অফ 5 আছিল, 5টা বেলেগ বেলেগ কালাৰৰ আছিল আৰু চাইজ আছিল এক্সট্ৰা স্মল আৰু এয়া বিৰাটে ছফ্ট ফেব্ৰিক হয় আৰু ইজি টু ইউজ হয়। নেক্সট মোৰ লিষ্টত আছিল বেবী হাগ ব্ৰেণ্ডৰ কটন বিটছ, ফ্লাৱাৰ প্ৰিণ্টৰ হয় আৰু গ্ৰীণ আৰু হোৱাইটৰ কম্বিনেশ্যন হয়, বিৰাটেই ছফ্ট মেটেৰিয়েল হয়, ডিজাইনটো বিৰাটেই ধুনীয়া হয় আৰু লগাবলৈ আৰু খুলিবলৈ বিৰাটেই সুবিধাজনক হয়। কম্বো পেক আছিল আৰু ইয়াৰ 3খন প্ৰাইচ আছিল 355। নেক্সট লৈছিলোঁ মই কেইখনমান ৱাছ ক্লথ, বিৰাটেই ছফ্ট মেটেৰিয়েল হয় আৰু নিউবৰ্ণ বেবীৰ চেঞ্চিটিভ স্কিনৰ বাবে বিৰাটেই উপযোগী হয়। এনেকুৱা ধৰণৰ ৱাছ ক্লথবোৰ আপোনালোকে বিভিন্ন কামত ইউজ কৰিব পাৰে, বিশেষকৈ বেবী ফিডিং কৰাওঁতে আৰু বেবী ক্লিনিং কৰাৰ প্ৰচেছত বিৰাটেই হেণ্ডি হয়। আৰু মই লৈছিলোঁ পেক অফ 6 আৰু প্ৰাইচ আছিল 170। মই লৈছিলোঁ নেক্সট এখন এডভান্স পেণ্ট ষ্টাইলৰ ডাইপাৰ আৰু এই চাইজটো আছিল নিউবৰ্ণৰ। ইয়াতে আছে 64টা পিচেছ, যিহেতু পেণ্ট ষ্টাইল হয় গতিকে নিউবৰ্ণ বেবীৰ বাবে বিৰাটেই কমফৰ্টেবল হয়। যিহেতু কিছুমানে কয় যে ডাইপাৰ্ছবিলাক নিউবৰ্ণৰ বাবে একেবাৰে ভাল নহয়, গতিকে মই নেপি আৰু ডাইপাৰ দুয়োবিধেই লৈছিলোঁ। গতিকে যিটো সময়ত যিটো সুবিধা হয় সেইটোৱে মই ইউজ কৰিম বুলি ভাবিছিলোঁ। এই ডাইপাৰটোৰ দাম আছিল 695, যিহেতু মই অফাৰত লৈছিলোঁ মই পে' কৰিছিলোঁ 382 ৰুপিজ। নেক্সট লৈছিলোঁ মই বেবী ৱাইপছ আৰু এয়া হৈছে বেবী হাগ ব্ৰেণ্ডৰ আৰু ইয়াত আছে ভিটামিন ই আৰু এল'ভেৰা। ইয়াতে আছে 72 পিচেছ আৰু প্ৰাইচ হৈছে 69। নেক্সট লৈছিলোঁ মই ইয়াতে এটা হিমালয়া হাৰ্বেল ডাইপাৰ ৰাছ ক্ৰীম, ইয়াৰ প্ৰাইচ হৈছে 56। নেক্সট লৈছিলোঁ মই এখন ডাইপাৰ চেঞ্জিং মেট আৰু এইখন এখন কাৰ্টুন প্ৰিণ্টৰ হয় আৰু কালাৰ হৈছে ব্লু। এই চেঞ্জিং মেটখনৰ দাম আছিল 470। নেক্সট লৈছিলোঁ মই এখন বেড প্ৰটেক্টৰ আৰু এইখনৰ চাইজ আছিল স্মল আৰু কালাৰ আছিল চি গ্ৰীণ। নেক্সট লৈছিলোঁ মই বেবী হাগ ব্ৰেণ্ডৰ কটন হুডেড ৰেপাৰ, ঠাণ্ডা দিনৰ বাবে এনেকুৱা কমফৰ্টেবল হুডেড ৰেপাৰবোৰে বেবীক অলপ ঠাণ্ডাৰ পৰা ভালদৰে প্ৰটেক্ট কৰে আৰু ইয়াৰ প্ৰাইচ আছিল 422।
আৰু লাষ্ট লৈছিলোঁ মই এখন বেবী ব্লেংকেট, যিহেতু ঠাণ্ডা দিন হয় গতিকে মই এখন বেবী ব্লেংকেট লৈছিলোঁ। এইখনৰ MRP আছিল 1199 আৰু যিহেতু মই অফাৰত লৈছিলোঁ এইখনত মই পে' কৰিছিলোঁ 521 ৰুপিজ। আপোনালোকৰ নিশ্চয় মোৰ আজি এই বেবী ৰিলেটেড ভিডিঅ'টো চাই ভাল লাগে, যদিহে ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে পোনপ্ৰথমে পাই যাব। নেক্সট ভিডিঅ'ত আকৌ লগ পাম, আজিলৈ আহোঁ, বাই বাই।